বগলি বগি কত ছোৱালীৰ প্ৰেমত পৰিলি এতিয়া মাৰঘাট ছোৱালী দেখি নাৰ্ভাছ মাৰি গেলি এই মাৰঘাট ছোৱালী দেখি নাৰ্ভাছ মাৰি গেলি কেনে পালি তুমি আহিবা বুলি বাৰে বাৰে মন তোমাক লগ পাম বুলি বিচৰিছো মন ইজাত নিচাত লাগে মোৰে হিয়াখন আঁচু তলৰ কৰো বিজোপন কিনো হ'ল খপক্কা জেগা ঘূৰি দিলি বা তোমাক আজি কিন্তু বঢ়িয়া লাগছে কিন্তু বঢ়িয়া লাগছি আৰু কি ভাল লাগছি চিলিগিডাল ভাল লাগছি আৰু কি ভাল লাগছি চশমাযোৰ ভাল লাগছি আৰু কি ভাল লাগছি ওঠৰ লিপষ্টিক কিনি ভাল লাগছি মোৰ কিন্তু তোৰ আকৌ ভাল নালগে হে? তোক দেখবাই নৰো মই ঐ মোক দেখবা নলে কি হ'ব তোমাক কিন্তু আজি ধুনীয়া লাগছি কাৰণ এগিলা বস্তুৰ ভিতৰতে তুমি আছা হয়নে তুমি চিন্তা কৰবা নালাগে তোমাৰ দেউতাক যাই মই চব বুজাম হাতে ভৰিয়ে ধৰি তেওঁক মই নমস্কাৰ কৰি কম বিউটি নহলে মই জীয়াই থাকিব নোৱাৰো দেউতা বিউটিক মোক লাগে বিউটিক মই পাবই লাগিব হ'বনে এই ফাদাৰে মোক যে কথা কৈছে অ। সেই কথাত অবাধ্য মই নকৰো কিয় নহয়কে কয় তইতো মোৰ জীৱনটোৰ কথা ভাববা লাগে তই নোহোৱাকে মই জীয়াই থাকিব পাৰিম নেকি তই এই আটাবাৰে কাণ খান ঘলা নকৰি মই তই বুজি নাপাকিয়া কথাগিলা একবাৰ চিন্তা কৰচোন দুটাৰে মাজত আমাৰ কিমান প্ৰেম আমি কিমান কথা পাতিছিলো আকাশৰ তৰা আনিম জোন আনিম চৰাই হৈ উৰি যাম পাৰ্কত বহিম নদীত গা ধুম ধুনীয়াকে ফুৰিব যাম চিনেমা চাব যাম হয়নে নহয় কচোন তোৰ বহুত হ'ল হে? বহুত সহ্য কৰিলো তোক মই এই নিন্নি হে? অয়া হে? নিগুনি ক কাক বিচাৰিছা এই এইটো নেকি নিগুনি এই কি হা তই মোৰ মানুহৰ ওপৰত তই কেচ কৰিছা কেচ কৰিছা মানুহ চিনি পোৱা নাই এক কাছৰ মাৰিম হাও কৰি পেলাম কৰিলে কিন্তু তই মোক কিয় ঠগাইছা নিগুনি মানুহ নাম নিগুনি থাকে নেকি হে মানুহ নাম নিগুনি থাকে তই উই তাৰ পৰাই অ। গেট আউট কেটা উঠম ই মোৰ চুলত ধৰবাৰ কাৰণে কোন তই মোৰ চুলত ধৰবাৰ কাৰণে কোন হে চব এবেলা কিনো তোক মই কি? এই কি কৰা হয়? ধৰিৰ কি কৰা এই ৰ দিম তোক যা কথা কব আহিছা এই কোন হয় জানা মোৰ লগত তাইৰ প্ৰথম প্ৰেম আৰু শেষ প্ৰেম কৈ দিছো তোক যদি নেক্সট টাইম দেখা পাও নহয় এই গছ কি খিনে আৰু খিনে দিম তোক চাই ল'ম মই তোক এ চাবি যা এ তই এটাল কৰিবি মোক এন্ডাল কৰিবি ঐ যা কল যা কম্বাই দুখ পাইছা নেকি হা নাই পোৱা পানাই তই থাকিলে আৰু মই দুখ পাম না তাকেতো মই আছো টেনচন নলবা আকৌ জ্বলা মোৰ খং উঠা নাই খং উঠিলে তাক আজি ফালি পেলালো হয় না জানো মই জ্বলা এতিয়া বলা কি কৰবি আৰ বেকাৰ আপা নহয় বাদ দিছো বেকাৰ দিছি মোৰ আপিয়ে চিন্তা কৰবা নালগে সেইটোৱে কৈছো দেউতা অ দেউতা তই কি বুলি মাতছা দেউতা বুলি মুখত মাৰি দিম এই তোৰ কেহিনা দেউতাৰে সময় নহয় তাই দেউতাক যেতিয়া মোৰো দেউতাই এই খবৰদাৰ বুলি কৈছো তাইৰ নাম মুখত আনি লবি তই মোৰ পিছে কি আহিছা হা নহয় দেউতা ক্ষমা খুজিব আহিছো মোৰ ভুল হৈছে যি হৈ গ'ল আকৌ দেউতা বুলি কৈছা আকৌ দেউতা কৈছা দেউতা বৰ দেউতা বুলি মাতবি কি হ'ল কচোন কি হ'ল ভুল হৈছে বৰদেউতা তাই নহ'লে মই জীয়াই থাকিব নোৱাৰো বৰ ভাল কথা আছে তোৰ ভুল হৈছে না ভুল হৈছে ভাল কথা আছে তাই ব্ৰেকআপ দিছি তোৰ ভুল হৈছে কাৰণে তই এতিয়া আউট তই মোৰ আপিক তই চকু দি চাৱা কাণেৰে শুনাটো দূৰৰে কথা সপোনতো নাভাবিবি তই নহয় তাই এৰি দিয়াৰ পৰা মোৰ এতিয়া তামাম মদ খাব ইচ্ছা যায় ভাত খাব ইচ্ছা নাযায় হয় নেকি বঢ়িয়া কথা তামাম খাবি দিনৰ দিনটো খাবি গোটাই ৰাতিটো খাবি সোনকালে মৰিব পাৰিবি তই নহয় মই আকৌ মৰলি তাইক কেনেকে পাম তাই নহ'লে মই জীয়াই থাকিব নোৱাৰো নহয় দেউতা চাই বুৰ্বক তই কি মোক এটা কথাকে বাৰে বাৰে ক'ব আহিছ ঐ মৰলিতো তই শেষে হৈ যাবি ময়ো খালাচ হৈ গেলো মোৰ আপিও শান্তি পালা বুজা নাই যা মৰগি যা তাড়াতাড়ি মদ খাবি আৰু মৰগি যা সেইটো কথা নহয় মোৰ কি নাই মই ইমান ধুনীয়া ওখ ইমান ধুনীয়া শ্লিপ মোৰ মোচ নাই নে কাণ নাই নে নাক নাই মোৰ দাঁত নাই নে চুলি নাই নে দাড়ি চুপ কি কৈছা তোৰ এমান ডাঙৰ কথা হে তোৰ আজিয়ে যদি এমান ডাঙৰ কথা মোৰ আপিটো নিয়াৰ পিছত তোৰ কিমান ডাঙৰ কথা হ'ব নহয় দাদা কথা ওলাই গৈছে কি নাই আঁতৰ হও তোৰ হাতেদি লাৰি পেলাই মোৰ গাটো চোৱা নকৰবি মোৰ গাত নালিবি বুলি কৈছো খবৰদাৰ বুলি কৈছো এই যি মোৰ আপিয়ে তোক এচি সেই এৰাই তই বাহিৰ হও আৰু মোৰ ঘৰতো নোসোমাবি মোৰ আপিকো নাচাবি খবৰদাৰ বুলি কৈছো আৰু যদি কিবা কাৰণত মই দ্বিতীয়বাৰ মোৰ আপিক লগ কৰা গম পাওঁ তোক কিন্তু মই হেষ্ট নেষ্ট কৰি দিম বুজি পাইছা
তেনেহ'লে বেলেগলৈ পলাই গেলি কিন্তু মোক ধৰবা নোৱাৰে আপুনি এই তোকে ধৰিম ঘুচ বুলি কৈছো ঘুচ মোৰ আপি বিয়া পাতবা আহে তাৰ সাহস দেখিছা দেউতা বুলি মাতে মোক চিন পোৱা নাই ৰহ বেটা তুমি মোৰ মই তোমাৰ এই এক মিনিট এই তই কাৰ হাতত ধৰছা ধৰা নাই লজ্জাৰ চৰত কাণৰ লতি গৰম হৈ যাব এই তোক মই বাৰে কৈছিলো নে নাই হা তই এই জেকনিটোৰ লগত কি পাইছা হা বাটাৰ তই যেনে ভাবছা হেনাৰ কথা নহয় ঐ মোক তো ভালা পায় মই কি কওঁ এই শুনব মোৰ কথা মতেই উঠা পা কৰিব ঐ বাছান নাচব ঘৰ হাৰব হাৰব কতে কাম কৰবে বাটাৰ কৰব। তো নহয় দাড়ি চালিও ঘুরে দিব এই মোক দাড়ি ফুৰোৱাৰ কথা কবা আহিছে হা চেলেনি মাৰা কথা মোক নকবি একজাক হিৰিকে ধুমুহা বতাহ আহিলি সি উৰাই ক'বাত পৰব যায় আৰু এটোৰ লগতে তই লেটি পেটি কৈছা এই খবৰদাৰ কৈছো আজিৰ পেৰে এৰ লগত তোৰ কাটি আৰু যদি কোনোবা দিনা মই দেখা পাওঁ তোৰো থোপৰা গৰম কৰি দিম মই আৰু এই তোক যি কৈছো মই তাকে শুনবি আজিৰ পেৰে মোৰ আপিক চকুটি চাৱাটো দূৰৰে কথা মনতো নাভাবিবি সপনতো নাভাবিবি বুজি পালি যা মোৰতো চব আছে কি নাই লংমান আছে এই গলগৰুত কিবা মাৰি ধৰিম যা বুলি কৈছো যা আতৰ হওক এই বল এনেইতো নামটোনো কি আছিল লিলি মই থলো গিলি কি ক'লে নহয় আমি থাকো মিলি এনে ঠগালি করছো নাই বেয়া পাইছা নেকি নাই কিয় বেয়া পালে? দে অকমান নাচি দিছো চাও নাচি থাকবা আমাক সাজে তোক নাচাজে নহয় দেখো তহঁতে নাচ পিছে ময়া চাও নাকি অলপ ৰোমান্টিক হ'ব অলপ ঘূৰো আমি আৰু দেখা বয়স পাৰ কৰাই নাই তহঁতে দেখা আমি দেখা বয়স পাৰ কৰা নাই নমস্কাৰ খুব ভাল লাগিল দৰ্শকবৃন্দলৈ এটি আমি বাৰ্তা দিব বিচাৰিছোঁ যে মোৰ নিজৰ এটা নতুনকৈ চেনেল খুলিছোঁ যিটোৰ নাম হৈছে আপোনাৰ কমেডিং কিং বুলবুল হুছেইন এই চেনেলটি আমি নতুনকৈ ইষ্টাব্লিছ কৰিম বুলি ভাবিছোঁ গতিকে আমি আটায়ে থাকিম আমাৰ যিবিলাক বিশেষকৈ বিপুল ৰাভাই থাকিব মাজনী থাকিব তেখেতটো আছেই লগতে আমাৰ যিটো পৰিয়ালবৰ্গ আপোনালোকে চাই থাকে মাজে মাজে ওলাব আৰু খুব সুন্দৰকৈ কৰিম বুলি ভাবিছোঁ গতিকে আশা কৰিছোঁ আপোনালোকে আমাৰ চেনেলটিক ছাবস্ক্ৰাইব কৰিব আগুৱাই লৈ যাব বিপুলে ব্যৱহাৰ কৰিলে ভাল পাওঁ ৰাইজক অনুৰোধ কৰিছোঁ আৰু এটা ধুনীয়া এটা অনুষ্ঠান বুলবুলৰ মাজৰ পৰা আমাৰ যিবিলাক হৈ থাকে সেইবিলাক যাব নামটো দিছে বুলবুল হুছেইন কিং কমেডি কিং আপোনালোকে অফিচিয়েল এইটোত আপোনালোকে ছাবস্ক্ৰাইব কৰিব আদৰ মৰমবিলাক সদায় আপোনালোকে আগৰ পৰা দি আছে আকৌ পাম বুলি আশা কৰিছোঁ দেই আৰু এটা থাকিল নহয় আৰু মেলো আহিছে আমাৰ মেলো আমেলো কথা কৈ দিয়ে কেনেকুৱা কথা ক'ব পাৰি নেকি একে কওঁ দে একো নহয় কিবা পূৰ্বা দি ৰাইজক নমস্কাৰ আপোনালোকে আমাৰ যিটো চেনেলৰ কথা ক'লে বুলবুল হুছেইন কমেডি কিং অফিচিয়েল এইটো চাব বুলি আশা ৰাখিলোঁ আৰু ছাবস্ক্ৰাইব কৰিব বুলিও আশা ৰাখিলোঁ ধন্যবাদ সকলোকে নমস্কাৰ অলি গলি কত ঘূৰিলি কলি বগি কত ছোৱালীৰ প্ৰেমত পৰিলি এতিয়া মাৰঘাট ছোৱালী দেখি নাৰ্ভাছ মাৰি গেলি এই মাৰঘাট ছোৱালী দেখি নাৰ্ভাছ মাৰি গেলি কেনে পালি